মানে এতিয়া চতুৰ্ণ দেখিছেনে আমি এইফালে চাং কেইখনমান আছে আমাৰ আৰু এই বাঁহ চাহ কাটি আনি ল'লোঁ ঘৰৰ পৰা এতিয়া এই চাংখন মানে বাৰিষাৰ আগতে নতুনকৈ ৰিপেৰিং কৰি ল'ব লাগিব আৰু বাৰিষা হ'লে অলপ বৰষুণ চৰষুণ পাই ভিৰ হ'ব সেইকাৰণে চাং গুণ ডুবি যাব তললৈ আৰু যিবোৰ পুৰণি চাং আছে এতিয়া আমি ধুমা ধুম গৈ কিনে বাঁহ চাহ ভৰাই ল'ব লাগিব আৰু তাৰপিছতে কি কি গুটি ৰুৱা হয় ৰুব লাগিব মানে যদি চাং গুণ বনাই নলো পিছত গুটি দিয়াৰ পিছত চাং গুণৰ তলত বহি আহিব বহাৰ লগে লগে প্ৰব্লেম হ'ব আৰু এনেই কষ্ট কৰাখন যাব সেইবাবে আৰু এতিয়া বাঁহ চাহ কাটি আনি ললো আৰু খেতি কৰিলে আপোনালোকে জানে কিমান কাম কৰিবলগীয়া হয় এই বাৰ চাহ কাটি আনি চাং আছে আমাৰ চাংবোৰ ধুনীয়াকে ৰিপেয়াৰ কৰিব লাগিব এতিয়া আছো মই আৰু দুটা আছে পোৱালিৰ লগত আমাৰ বাৰীখন দেখা দেখা হয় আৰু কি কি বস্তু দিছো কি খেতি কৰিছো কি কাম কৰিছোঁ চব দেখি থকা দেখা দেখা হয় মানে আমাৰ চাওঁ ইয়াত আমি জালে দিছিলোঁ আৰু মাজে মাজে বাঁহ নাই অকল আমাৰ এনেকে জাং জু জাংহে বাঁহ আছে আৰু এইবোৰৰ জালৰ এইখন ওপৰত যেতিয়া বগাই গ'ল তেতিয়া অলপ ৱেট আছে এতিয়া তাৰ লগে লগে ডগি আহিছে নে ডগি আহিছে এতিয়া বৰষুণ চৰষুণ নাই তেতিয়া ডগি আহিছে আৰু যদি বৰষুণ সেইবাবে আমি এই চাংখনৰ মাজে মাজে বাঁহ ভৰাই দিম মাজত তাৰমানে এডালডালকৈ বাঁহ ভৰাই দিলে ধুনীয়াকৈ চাফাল হৈ যাব আৰু এইফালেও আছে এখন চাং এইখনতো আমি এনেকৈ দিব লাগিব মানে বাঁহ দহডালমান এতিয়া কাটি কিনে আনি লৈছোঁ আৰু কিমানখিনি লাগে এইফালে বাঁহখন এনেকৈ কঠালি পঠালি কৰি দি যাম আৰু এইখনত প্ৰায় বা ছয় সাতডালমান লাগিব আৰু এইখনতো দুই তিনিডালমানকৈ লাগিব মাজত যদি ভৰাই দিয়া হয় আৰু ৰছী চচিত আমি চাংখন আকৌ নতুনকৈ মেৰামতি কৰিব লাগিব কাৰণ আমি ভাদ মাহৰ হাৰম ভাদম সিহঁতে দিয়া আছিলে চাং ইয়াত তেল আছিলে খেতি কৰা হৈছিলে তেলা আছিলে মই এতিয়া শেষো লাগিব দুইজনে গছ গছ মৰি গৈছে আকৌ আকৌ নতুনকৈ ৰুব লাগিব ৰুব লাগিব মানে ৰুই থৈ দিয়া আছে সিহঁতে সিজা আপোনালোকে একদম এইখন দীঘলকৈ আছে চাম আৰু লগতে এয়া এখন আছে এনেকৈ এই মাজতোতে এনেকৈ গেছকৈ আমি মানুহ হাজাৰ কৰিব পৰাকৈ দিয়া আছে এতিয়া লাগি আছে জাতিলা চাতিলা জিভা জুই আৰু কল আপোন আমাৰ প্ৰায় মৰিছে বুলি ক'লে দেখোন আমি বাঁহ অকল এজাং এজাঙে দিয়া আছিলে এনেকৈ তাৰ ওপৰত আমি জাল পানী মেলি দিয়া আছিলে এতিয়া জালখন অকল ৰখাই থৈ দিব মানে অলপ ৱেট হ'লে বোলে দবি যায় দেখিছে আপোনালোকে পুৰা বহি গৈছে এনেকৈ সেই মাজে মাজে এতিয়া আমি বাঁহ ভৰাই দিম আৰু বাঁহ চাহ ঘৰৰ পৰা লৈ আনিছোঁ এতিয়া বাঁহ চুটি চুটিকৈ কাটি বা কিমান দুখ দুখকৈ লাগে দিব লাগিব মানে এটা বাইক হালে আমি সব বস্তু রেডি করে দিব লাগবে এটা গুটি সুটি পচুরা আর পুলি চুলি ডর করে মিলি বহাগ মাঘ ফাগুনতে লগাব লাগবে আর ইয়াত কেলা চেলে ইতিমধ্যে আমার লগা হৈছে একদম চাং দেখি যাব জিকা চিকা পচাই লওয়া হয়েছে আর যেটা গুটি ফুটি উঠিব পুলি উলাব আর তেতিয়া আমি গিয়ে চাঙ তলিত লগাই দিব এই কীখান চাং আমাৰ ইয়াত দিয়া আছে আর এখন আমার বাড়ি তাত আছে সেইখন বাৰীত আমি নতুনকৈ আমি দুটা চাঙলৈ চাং দিব লাগিব আৰু সেইখনত লৈ যিব লাগিব কাম ৰাতিপুৱা আহিলেও আমাৰ ইয়াত মানে বনিয়া মৌ এটা আছে ত' সেই মূৰটো আমি আমাৰ আজি এসপ্তাহমান আগতে বস্তু খাই থৈ গৈছিলে আৰু এতিয়া সেইকাৰণে ৰাতিপুৱাই আহিব লাগে যিদিন সোমাইছে কিন্তু নেকি আৰু যদি সোমাই যায় দেও দেও চি অকণ ভাঙি থৈ যায় এতিয়া গৰু চৰু সোমাই যাব ৰাতিপুৱা আহি চাই মেলি থৈ যাব লাগে মানে এদিন আহি সোমালে বহুত বস্তু খাই দিলে অনিষ্ট হৈ থাকিব মানে ৰাতিপুৱা তৈ আহি চাওঁহিও আৰু আজি বাৰকেইডাল পেলাই লৈছোঁ এতিয়া আকৌ যাম ঘৰলৈ ভাত পানী খাই আহিম ধুমাধুম লাগিম আমাৰ বাৰীৰ খেতি কামত হয় নাই তই পাৰি নাই লাগিব কাম দুটা মই তিনিটাই আজি বাৰীত ধামাকা এতিয়া কাম আৰম্ভ কৰি দিম হয় নাই

তাৰপিছত আৰু গুটি চুটি কিবা কিবি ৰুব লাগিব আকৌ গুটি কাম কৰিব আহিলেতো সেনেকে কৰিব লাগিব নহয় বা যি দেখাম তাকে কৰিব লাগিব আগতে আগতে কৰিবা কি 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 কম কি কি কাম আপোনালোকে পোৱালিটো আমাৰ লগত আহিছে কাম কৰিবলৈ কৰিব জানে নে কিমান হয় নে নাই

কিন্তু আমি গাহৰি লগতে খাই থওঁ খাই থাকিলে খাই থাকোঁ চবি হৈ গ'ল মানে যিটো গাহৰি আমি বনাইছোঁ সেইটো হাত ছবি আছিলোঁ তেল আহিলে সেইকাৰণে পানীটো চব গলি থাকিলে চব চব কবি থাকিল আমি এতিয়া আমি ইয়াত বাৰ চাবোন পেঠাৰ মাজত এনেকৈ ঘূৰি লৈ আছিলোঁ আৰু সেই বাৰখিনি এতিয়া আমি চৰাই চৰাই আমি থাংখনৰ মাজে মাজে ঘূৰাই দিওঁ আৰু এতিয়া ইয়াতে বাৰ চাবোন কাটি ল'ব লাগিব আৰু ধান লাগিব লাগিব এতিয়া পেঠাৰ মাজত এনেকৈ ধুনীয়াকৈ এতিয়া থান লাগিল আৰু কিমান টাইম লাগে বেছি দেৰি নেলাগে ইয়াত খুব বাৰ আমাৰ আছে ছয় সাতডালমান বাৰ আছে আৰু ঘৰ কাল বানীত আছে যিমানখিনি পাৰোঁ সিমানখিনি কৰিম আৰু এতিয়া বাৰ চা চৰাই লৈ যাব লাগিব পাৰে এই থাঙলৈ এতিয়া দেখিছে আপোনালোকে এ হেৰিয় চাঙৰ মাজত মানে আমাৰ এইফালে ডবি গৈছে আৰু সেই ডবি যোৱাৰ লগে লগে আমি মাজে মাজে এতিয়া বাহ ভৰাই দিছো সেইকাৰণে পূৰা ভিৰ হৈ গৈছে দুট হৈ গৈছে আৰু সেইফালে দেখা পাইলে সিফালে দেখা নাই দুটা এতিয়া লাগি আছো কাম আৰু পিছলৈ এটা কেমেৰা থৈ আছে আৰু আমি তোলে দেখিছোঁ আপোনাৰ বাহ মাজে মাজে ভৰাই গৈছে আমি মানে ইয়াত চাঙৰ আৰু পিছলৈ যাব খেল ৰ ইমান হা অটন অ তন অ লাহে লাহে ঠেল ৰ লাহে লাহে খেল অ খেল

মাজে মাজে ভৰাই দিছোঁ আগতে একদম আমি অকল সূতাৰ জালত দিয়া আছিলে মানে জালৰ ৰচিত একদম সৰু সৰু সূতা এইবোৰ অঁ এই সূতাখনত এনে দিয়া আছিলে এতিয়া সূতাটো সৰু বেছি লোড হ'লে মানে চাংখনে এনেকৈ ডুবি যায় তললৈ সেইবাবে আমি এতিয়া মাজে মাজে বাঁহ ভৰাই দিছোঁ এতিয়া চাংখনৰ তলে তলে আমাৰ এতিয়া হেৰি জাতিলাও আছিলে কেৰেলা আছিলে সেই মাজতে এতিয়া আকৌ আমি বাঁহ চাহ ভৰাই দিবলগীয়া হৈছে যিহেতুকে লোভ পালে ডুবি আহিছে আৰু অঁ আপোনালোকে দেখিছে একদম সৰু সৰু আছিলে সৰুকৈ ডুবি আছে ৱেটটো ল'বৰ কাৰণে এতিয়া বাৰীফালে আমি খেতি কৰিবলৈ আমি তুলাকিবি লগাব লাগিব আমাৰ জেংগেলা চেঙেলা লাগি আছে আগতে ৰোৱা সৰু সৰু হৈ গৈছে গছ বুঢ়া হৈ গৈছে এতিয়া বাৰখন ভৰাই গৈছে মাজে মাজে বেছি নালাগে ভৰাবলৈ তালৈ চাৰি পাঁচডালমান ভৰালে হৈ যাব তেনে আমাৰ এইটো দেখিছে আপোনালোকে এতিয়া দেখিছে গাইজ চব আমাৰ ৰাইজ আহি গ'ল এতিয়া বাৰীত কাম কৰিবলৈ এইফালে এতিয়া ভেন্দিৰ পুৰি গুটি ৰুম চব এতিয়া বহি লৈছে কি কি কাম এতিয়া আমাৰ একেবাৰে দেখাইছে এতিয়া আমি গোটেইখিনি এনে সকলোৱে বহি লৈছো এতিয়া কি কি কাম কৰিম মানে আমি কথাটো আমি লাগি আছিলো কাম একদম চাঙত লগ সোমাইছো গোটেই চিটা লাগি আছিলে এতিয়া কাম চাম কৰি মেলি দুটামান বজালৈকে আৰু বস্তু চব এতিয়া আহি গৈছে ঘৰৰ পৰা আহিছে আপোনালোকে ডিজাই চিজা আহিছে এইফালে ডেক্সি এটা ঘৰত তাৰ ঘৰত অৰিজিনেলকৈ বহি থকা ডেক্সিটোৱে লৈ আহিছে ইয়াত এতিয়া আপুনি বনাব লাগিব চাহ তাহ খাবলৈও বনাম বুলি নাজিম কিমান দেৰি লাগে কাম এতিয়া কৰি আছিলোঁ আমি ধান আকৌ এতিয়া কণ দেৰি ল'লোঁ মানে কেনেকুৱা ষ্টাইলত বাঁহ বন ধৰণে চান বুন ঠিক হ'ব সেইটো চাই আছোঁ এতিয়া তামোল তামোল খাই মেলি একো এতিয়া কামত লাগিম আমি ভেন্দুগুটি ভেন্দু গুটিবোৰ আমি মাজে মাজে ভাজি দিব লাগিব মানে আগতে ৰুইছিলোঁ ভেন্দু গুটি বৰষুণ বহুত বেছিকৈ দিলে সেইকাৰণে গুটিবোৰ আমাৰ বেয়া হ'ল কিজানি এতিয়া চাহ চাহখিনি যিবোৰ নুঠোতে সেইবোৰ নুঠা নাই আপোনাক আমি খাই লাগি মই এতিয়া বাৰীত কাম লাগি আছিলোঁ আৰু এতিয়া চাহ বনাইছে আমাৰ চাহ মানে পেলাই কিনে চাহ বনাইছে এতিয়া এইটো আমাৰ চাহমেন হয় এইটো এতিয়া চাহ বনাই আছে দেখিছে আপোনালোকে খৰি চৰি জুই চুই জ্বলাই লৈছে আৰু চাহ তাৰ ধুনীয়া চাহটো টিপ টপকৈ বনাই দিবি হা বনাত জান নাই হা আগতে বনাই আছে নাই হা আগতে বনাই আছে স্পেচিয়েল বনোৱা নেকি চাহটো চাহ বনাবলৈ এতিয়া জুই চুই জ্বলাই ৰেডি কৰি লৈছে এইটো

দেখিছোঁ আপোনালোক এই পোৱালি পইচা জুই জ্বলাই আছে চাহ বনাবলৈ হয়নে পোৱালি নাই নিজে অ ক'ত বনাইছিল তেতিয়াহ'লে চাহ ঘৰত চাহৰ লগত থলে কি কি আছে বাসিসকুড়া আছে ও বিস্কুটা আছে ও আছে ও আছে এই ও পাতে নাই আমাৰ এতিয়া ভালকৈ বাৰীত কাম নহলে আজি মানে নহব দুদিনমান পিছতহে ভেন্দি মানে ৰুব লাগিব যিবোৰ আগতে দিয়া আছিলে গোটেই সেইবোৰ মানে এতিয়া ফুটি আছে আৰু ফুটি থোৱাৰ পিছতহে যিবোৰ নুফুটি আহিব মাজে মাজে সাজি ভাজি দিব লাগিব এতিয়া সাজিয়ে সাজিবলৈ বুলি আহিছিলোঁ কিন্তু নহ'ব কেইদিনমান পিছত লাগিব এতিয়া দেখিছেনে আপোনালোকে খানা মানে চাহ পূৰা এতিয়া খোৱা হৈ গ'ল কাম আধা আধা কুইাকৈ কোৱা আধাকৈ হ'ল মানে কামটো কিন্তু খানাটো উপায় নাই এতিয়া আনিলে এতিয়া খাব লাগিব সিহঁতে এতিয়া কামেই নহ'ল এনে খাই খাবলৈ আনিলোহেঁতেন উপায় নাই এতিয়া দিব লাগিব এতিয়া আহিলে যিখন মানুহ চাহ এটা খাই মেলি আৰু যাবগৈ লাগিব ঘৰত এতিয়া ভাবিছিলোঁ আজিৰ দিনটো কাম লাগিম বুলি কিন্তু আমি লগাই নহ'লে ৰুটি চুটি আছে চাহ একদম ডিজেচ চিজে চব লাগ নহ'ল কথা নহয় নাই হ'লেও পোৱালি এক পাক নাচি দেখাব মজা নাচেই হা এতিয়া গান এটা লগাই দিম ধুনীয়াকৈ নাচিব ই আৰু

এতিয়া আমি এইবোৰ ৰুটি খাম আৰু এইফালে মই কালি আজি মাছৰ পেটু বনাই আনিছিলো মাছ পেটু আনা মাছ আনিছিলো আৰু পেটুলে পেটুলত এতিয়া ধুনীয়াকৈ ৰুটি চাহ সেইটো কেমেৰা মেনটো হৈছিলে আৰু এই মানে ৰুটি কেইখন নোপোৱাকে এইটো গ'ল যে সেইখিনি খোৱাই নাই চব মন নাই ইয়াৰ ৰুটি বনালে পেলাবিছিলে ভাবিছিলো আজি বাৰীত মানুহ ভালখিনি হৈছিলে আৰু বহুত কাম লগাম বুলি ভাবিছিলো এতিয়া কাম নহল কাম লগাম বুলি ভাবিছো বাই যাব আধা কাম কৰা হ'ল ৰাতিও খাইছে ৰুটিও খালে আকৌ চাহ পানী দেখিছো একো বেলত চাহ পানী খাইছে মানুহটো দেখিবলৈ এনে সৰু খাওঁটো কিন্তু দবলে আমি ভগৱান চাহ দা খাই হৈ গ'ল আৰু এতিয়া যাব লাগিব ঘৰলৈ ঘৰতে বেছি দূৰ নহয় ঘৰত পোৱা হৈ